रातिपुवा रातिपुवा कोनोबा भाड़ा घर छोवालीर लगत एओ फोनत लेक्चर मारि आसिल जाने बाइदेउ कि ओ अरे एजन शिक्षक तेर भाड़ा घर पर माज राति उलिया दिया दुजनी गाभरु छोवालीर लांचना कथा कहते तुमि जे कथा तो अन्य फले पुनानी बा मय किने कय जानु कि ओ टिभित सगे एतेउ रिपीट टेलीकास्ट दिए आसे साइ लबो पारा मय सकलु कथा बुझिसु खुरी आसलते एखन संघारत आटाइत को इम्पर्टेन्ट बस्तु हल विश्वास एजनर आनजनर प्रति विश्वास एरा विश्वास मिलय हरि तर्क बहुत दूर बुली कथा एटा आछे मय तनुक बेसिके विश्वास करू कारणे तेओ सुविधा लय मोर पुत्र कत थकिल मैं थोड़ा जगत देखो ना मोर बस्तुब क्या हाथ भरी थका जीवर दरे इफाले सीफाले घूरी फुरे जोता जो भरी पिंधु के देखा खेज खोज काढ़ी गई गई कुनबा खि पाले आचरीत लगे मोर निशिता निशिता टुटु टुटु सीओरी मरीसा क्यों ओ मोर पुत्र कत थलो देखिसा नेकि तुम्हार पुत्र सदा तुम जो थवा ताते आसे सगे सुवासन भलके मैं सेवा लैसो जदि तुम पा ना मैं विचार दिन गे रबा आज इन दिन पिछत तुम मरम चेनेह देखी मोर आचरीते लगे एक घर की कब नारे हब और तुमको देखिले मोर सवती धरव मन जाए कथा इन हब हब दिन राति बेलेग कथा भाई थका मानु इतना कथा ना बतरा ना सवती धरले हल ने मैं सब जान क्या कथा निश्चय एक ना मरम हब सेवा थकोते लगे ने भगवान कि भाव साओ एर दिया ना टुटु आ देखिले मैं लाजते मरी जा रबा रबा तुमको एर दी मैं विना ना कथा तुम भगवान जाने दस्तुर मत तुमक हुम पुरी मंत्र पढ़ी भगवान सन्मुख शपथ खा मैं निशिता दत्तर निशिता बरवा करा तुम भगवान जाने गति के भगवान सन्मुख तुमको धरी थे भगवान जो बेहद ना एकदम खतम कथा किसुन चुआ भगवान मोर विवाहित श्रीमती इतना श्रीमान हिसाब से तुम सन्मुख सवती धरते তেও বেয়া পাইছে হব হব ভগবানে সকলো জানে মই এখন ঘৰলৈ এনে অহা নাই নহয় দস্তুৰ মত নীতি নিয়ম মানি বস্তু বাহানি হৈতেহে আহিছো শুনিছানে শ্ৰীমান ৰাতি বিছনাত পৰাৰ লগে লগে নাক বজা মানুহৰহে এনেকৈ পুৱাই পুৱাই প্ৰেম প্ৰীতি বিলাক জাগি উঠে এই মৰম চেনেহ বিলাক তোমাৰ কেতিয়াৰ পৰা জাগিছে মই কওঁনে जेतियार घर भि आई पी मानु आगमन घटिल तुम सकोबिल सलनी रोमांटिक देखे देखिसाने बार भतीजा बुआरी मानी मोर छी निचिना तर कथा तुम भाव लगे हेजार हम तर घर बुआरी गति के तुम्हारे नीति नियम मानि चल लगे खतांग कथा और शुना मैं एबार प्राइट के पीक्षा दीबाई छमह मान कम बन कर दिने राति मैं पढ़ लगे ये कथा तुम कत गम पाला ने आगते एबार बिया होय तार पाछत मोर जीवन ले आहिसा कि हेबु तुमार हे कारबार आसिल मुख प्रथम बार साबोले जाउते कि कइसिला मनत आसे मोर 10 जनी प्रेमिका आसे कथा तु मय कइ थलु बा टेटिया तेउ मोर आगत कि बहादुरी मारिले ओ
মই জি কথা কও সসা কথা কও এতিয়া তুমি তারে এজনিক মাতিছছন কথা বেয়া হৈ যাব আসলতে কি জানা সিদিনা মই বজাৰ কৰিবলৈ যাওঁতে মোৰ গা কাখে দি পানচালি পাৰ হৈ গছিল পানচালি হ মই মাতিম বুলি ভাবিছিল কিন্তু নামাতিলু পানচালি বৰুয়া অ টাইটো হেবলা কাৰবা হবই নামটোৱে পানচালি আগতে পাণ্ডৱৰ লগত বিয়া হোৱা মানুহটো মই পাব লাগিছিল চুলি একেবাৰে ফা ফা কৰি পেলালো হেতেন নহয় এই ৰবাচোন ৰবা তোমাৰ দেখোন কাল দুখন ৰঙা হৈ পৰিছে কথাটো কি কাৰণ আৰু কি হব মোৰ খং উঠিছে খং উঠিলে যদি মোৰ মানুহজনীৰ গাল দুখন সঁচাকৈয়ে এনেকৈ ৰঙা হৈ যায় তেনেহলে তোমাক কিন্তু সদায় খং উঠাব লাগিব কেনেকৈ এনেকৈ দেৰি হৈছে মই বোৱাৰীক কৈ আছো দিবহি ৰবা তেতিয়াহ'লে মই তোমাক কিয় কৈ আছো মাধু মাধু এই মানুহটো লেচা তেতিয়াহলে বৰ্তা বুলিয়ে মাতিম কথা কলে কেনি নিয়ে দেখিছেনে ছোৱালীজনীয়ে আপুনি যি বুলি কয় তাকেই মাতিম গুড তাকে কোৱা ৰিচি উঠিল নে তেওঁ কোৰ্টলৈ ওলাইছে আমাৰ এওঁকো পুৱাই পুৱাই গোসাঁই থাপনাত সেৱা কৰি কি বিচাৰিছে একমাত্ৰ তেওঁহে জানে পাকঘৰলৈ দেখোন অহাই নাই আচাৰ অকণমান দিওঁ নেকি নালাগে নালাগে সেইবোৰ অদৰকাৰী বস্তু হেৰা খাইছানে ময়ো তোমাৰ লগতে ওলাই যাওঁ নেকি কিয় কিতাপ দুখনমান আনিবলগীয়া আছিল কিতাপ মানে সিদিনা কলেজৰ পৰা দুখনমান আনি দিয়া নাছিলো জানো সেই পতংগীয়া নে কি সেইগৰাকীৰ নেলাগে দেই গোটেই কবিতাবিলাকতে ৰঙা ৰঙা চিন দি থৈছে আৰু সেই ডেঞ্জাৰাছ লাইনবিলাকতো পুৰা চিন তোমাৰ প্ৰতিটো কথাতে সন্দেহ কৰিব লাগিবতো ন মাধু তোমাৰ প্ৰতিটো কথাতে প্ৰমাণ আৰু টপ চিক্ৰেট হেৰা তুমি জন্মৰ সময়ত তোমাৰ মায়ে কোনোবা চি আই ডিৰ মুখ দেখিছিল নেকি হা মায়ে দেখা নাই কিন্তু মই দেখিছিলো সৰুতে আমাৰ ঘৰত পুলিচৰ মানুহ এজনক ভাৰতীয় হিচাপে পাইছিলো তেওঁৱেই মোক শিকালে যিকোনো কথা প্ৰমাণ অবিহনে বিশ্বাস কৰিব নালাগে আৰু কিবা এটা দেখিলে তাৰ আঁতি গুৰি মাৰিহে তাক জানি ল'ব লাগে তুমি মনে মনে কিবা এটা কৰাচোন মই ঠিক গম পাই যাম হেৰা ৰবাচোন ৰবা তুমি শ্ৰীমতী নিশিতা বৰুৱা নে শ্ৰীমতী চি আই ডি হা মই দুয়োটাই চি আই ডিও আৰু তোমাৰ শ্ৰীমতীও বুজিলা শ্ৰীমান বৰুৱা পালো পালো হলেও প্ৰতিটো কথাতে প্ৰমাণ তুমি বাৰু আৰু কি কি কথা প্ৰমাণ কৰিব পাৰা সেইটো আমাৰ টপ চিক্ৰেট ন মাধুৰী কি টপ চিক্ৰেট হা নহয় অ খুৰীয়েৰে পুৱাই পুৱাই গোসাঁই থাপনাত কিবা এটা বিচাৰে তাকে সুধিছো কি বিচাৰে নকয় তেনেকুৱা কথা নেকি এই মাধুৰীয়েও দেখোন পুৱাই পুৱাই সেৱা কৰি কিবা এটা বিচাৰে হা ৰ আজি কলেজৰ পৰা আহি গধূলি মই গোসাঁই সেৱা কৰি সুধিম বোলো পুৱাই পুৱাইনো মোৰ মানুহজনীয়ে কি বিচাৰে বিচাৰিছো মই কিবা এটা বিচাৰিছো সেইবিলাক সকলোকে গৈ ফুৰিব নোৱাৰি নহয় ন মাধু তুমিও নক'বা মই ওলাওঁ দেই তেনেহলে মই কিবা এটা বিচাৰিব লাগিব ৰাইজৰ প্ৰেম প্ৰীতি চলি আছে তুমি আহি দিগদাৰ দিলা তেনেকুৱা কথা নেকি মোকো খাবলৈ দিয়া সোনকালে ওলাই যাব লাগিব দিছো ৰবা দিয়া দিয়া পাকঘৰতে কাম কৰি কৰি তোমাৰ আমনি লগা নাইতো নাই নাই আজি পলিয়ে ফোন কৰিছিল হয় নেকি সংসাৰ কেনে চলিছে তাই সুধিছে চলাই নহয় একেবাৰে দৌৰিছে বুলি ক'ব লাগিছিল কৈছো তাই মোক ক'লে সোনকালে কিবা এটা হৈ যাব লাগে বোলে কি মই মিছাকৈ কোৱা নাই তুমি কি ক'লা মই বোলো সেইবোৰ কথা একদম নিগেটিভ কিয় ক'লো আৰু তাই কিন্তু মোক সোনকালে পজিটিভ কৰিবলৈ কৈছে অহা মাহত তাইও ইয়ালৈ আহিব বোলে আহক তাই আহিলে ৰিজাল্টটো পজিটিভ হৈ যাব নেকি
মোকো কোর্টত লগৰবোৰে খুদিছে কি কৈছে বলে দেৰি কৰিব নালাগে আজি নহলে কোর্টলৈ নাযাও দিয়া কোনো কাৰণত নালাগে কোর্টলৈ যোৱা হেয়া বুৱাৰী আহি গিৰিয়েকৰ কথা নমনা হলেই ঘৰত থাকি দিনটো মোক তুমি আমনিহে কৰিবা কোর্টলৈ যোৱা কথাটো কিন্তু মোৰো মনত থাকিব হয় নেকি খোৱা দিয়া ৰাতিকে আহি কথাটো পাতিম দেই মিলন তই এইখিনিতে অকণমান আৰাম কৰ মই পটককৈ জিয়াৰ লগত কথা দুটা পাতি আহোঁ দেৰি নকৰ তো এই পাগল নেকি এই অকলে থাকিলে মোৰ টেনশ্যন বাঢ়ি যায় সোনকালে আহিবি যা হ'ব হ'ব দে তাই চাগে মোৰ কাৰণে ৰৈ আছে বেষ্ট অফ লাক যা যা সোনকালে আহিবি অঁ ঠিক আছে দাদা চাহ এটা দিয়কচোন বোৱাৰী নম্বৰ ওৱান সহযোগ কৰিলে প্ৰেষ্টিজ এক্সচেঞ্জ এনিথিং ফৰ এনিথিং